দিবলৈছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। বৰেণ্য সাহিত্যিক সৈয়দ আব্দুল মালিকৰ কালজয়ী কবিতাক লৈ বিতৰ্কৰ চেষ্টা। মই অসমীয়া নামৰ কবিতাটোক লৈ বিভ্ৰান্তিকৰ মন্তব্য এগৰাকী অধ্যাপিকাৰ। মঙ্গলদৈ মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ অধ্যাপিকা ৰূপাৰাণী ভূঞাই ফেচবুকত কৰিলে বিতৰ্কিত মন্তব্য। কবিতাটোৰ মাজৰ মাত্ৰ তিনিটা শাৰীক বিতৰ্কৰ চেষ্টা। 21 মাৰ্চত অধ্যাপিকা ভূঞাই এই বিতৰ্কিত পোষ্টটো ফেচবুকত আপলোড কৰে। মই অসমীয়া কবিতাটোক মোগল বন্দনা বুলিও ফেচবুক পোষ্টত উল্লেখ কৰিলে অধ্যাপিকা ৰূপাৰাণী ভূঞাই। ইয়াৰ পাছতেই সাহিত্যিক সৈয়দ আব্দুল মালিকক অপমান কৰাৰ লগতে ঘৃণা বিয়পোৱাৰ চেষ্টা অভিযোগত ৰূপাৰাণী ভূঞাৰ বিৰুদ্ধে গোচৰ। ভূঞাৰ বিৰুদ্ধে মহানগৰী হাতীগাঁও থানাত এজাহাৰ দাখিল। এজাহাৰ দাখিল কৰিলে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ গুৱাহাটী মহানগৰ জিলাৰ সভাপতি স্মাইল আলীয়ে। মই অসমীয়া নামৰ যিটো অসমীয়া জাতীয় জীৱনৰ বিখ্যাত কবিতা, সেই কবিতাটোক বিকৃত ৰূপ দিব বিচাৰিছে প্ৰবক্তা মঙ্গলদৈ কলেজৰ প্ৰবক্তা শ্ৰীমতী ৰূপাৰাণী ভূঞা ডাঙৰীয়ানী। আৰু তেখেতে এই সাহিত্যিকজনক আব্দুল মালিক ছাৰক আক্ৰমণ কৰি তেখেতে নিজকে বিখ্যাত কৰিব বিচাৰিছে। সেইকাৰণে আমি সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে হাতীগাঁও থানাত এখন এজাহাৰ দাখিল কৰিছোঁ ৰূপাৰাণী ভূঞাৰ বিৰুদ্ধে। আৰু অতি শীঘ্ৰে তেখেতক চৰকাৰে তেখেতৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আমি দাবী জনাইছোঁ। আমি এটা আমি অসম সাহিত্য সভাক ধিক্কাৰ জনাইছোঁ, কিয় যে অসম সাহিত্য সভাই এই ক্ষেত্ৰত এতিয়াও নিমাত। এই সৈয়দ আব্দুল মালিক ছাৰক যিটো অপমান কৰিলে, তেখেতৰ কবিতাটো যিটো বিকৃত ৰূপ দিব বিচাৰিছে, এই ৰূপ দি যিটো অপমান কৰিলে, কিন্তু এই ক্ষেত্ৰত অসম সাহিত্য সভাই নিমাত।